नमस्कार এই মুহূৰ্তত আহি পৰিছে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 4 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰো। এই মুহূৰ্তত জনাবলৈ লৈছো আজির সন্ধিয়ার প্রথম খবরটি হয়েছে এটা ডাঙর খবর। দর্শক মাইক্রো ফাইন্যান্স লয় ডাঙর খবর আহি পড়েছে। উদগনি সাহায্য লাভ নকরা 7খন জেলা বহাগ বিহুর পূর্বে ধন প্রদানের ব্যবস্থা। আর 89 দিন ঋণ পরিশোধ নকরা মহিলাকু উদগনি প্রদান করিব রাজ্য সরকারে। নন পারফর্মিং এসেন্স বিবেচিত একাউন্টৰ মডেলিটি মাপকাঠি যুগুত কৰিছে ৰাজ্য চৰকাৰে। দৰ্শকসকল বাজেটত উদগনি আৰু সকাহ আঁচনিক লৈ 2500 কোটি টকাৰ আবণ্টন কৰিছে। এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল 7খন জিলাক বহাগ বিহুৰ পূৰ্বেই ধন লাভ কৰিব মাইক্ৰ ফাইনেন্সত। এই মুহূৰ্তত জনাবলৈ লৈছো আজিৰ সন্ধিয়াৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল শীঘ্ৰেই ৰাস হ'ব মিঠা তেলৰ দাম। ग्राहक সকললৈ সুখবর আহি পৰিছে। প্ৰতি কুইণ্টেল সৰিহৰ দাম 25 টকা কৰি ৰাখ পাব, যাৰ ফলত মিঠা তেলৰ দাম ৰাখ হোৱাৰ সম্ভাৱনা। শেহতীয়া কৈ বৃদ্ধি উপাইছে সৰিহৰ উৎপাদন। সৰিহৰ উৎপাদন বৃদ্ধিৰ বাবে ৰাখ হ'ব পাৰে মিঠা তেলৰ দাম। অন্যান্য খোৱা তেলৰ দাম ৰাখ হোৱাৰ সম্ভাৱনা আছে। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ 3 নম্বৰ খবৰটো। দর্শকসকল গুৱাহাটী মহানগরীত পুনৰ ডকাইতি কাণ্ড, লুটি নিলে ধন আৰু খুন। গুৱাহাটী মহানগরীৰ পল্টন বজাৰত ভয়ংকৰ ঘটনা। কিৰণশ্ৰী ৰেচিডেন্সি প্ৰৱেশ কৰি 4 দুৰ্বৃত্তৰ দলে আজি দিন দুপৰতে ডকাইতি কৰাৰ ঘটনা তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ইতিমধ্যে। দর্শকসকল বাহগৃহটোৰ 4 নং মহলাৰ গৌতম সাজৰ, পঞ্চু সাজার আৰু বিমলা সাজারর বাহগৃহত ডকাইতর দলটিয়ে লুটপাট চলায়। আৰু 4 জনীয়া দুর্বৃত্তর দলটিয়ে অস্ত্র দেখুৱাই লুটি নিয়ে ধন আৰু সোণ। সকল আজির দিনত 12:30 বজাত এই ঘটনা সংঘটিত হৈছে। ডকাইতির সময়ত বাহগৃহত আছিল 2গৰাকী মহিলা আৰু তেওঁলোকৰ সন্তান। এই মুহূৰ্তত দিবলৈ লৈছো আজির সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল খারিজ হ'ব নেকি শশীকান্ত দাস আৰু সিদ্দিক আহমেদৰ বিধায়কৰ পদ? প্ৰয়োজনত উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব কংগ্ৰেছ দল। ৰাজ্যসভা নিৰ্বাচনৰ বিতৰ্ক অব্যাহত আছে। টকা লোৱা আৰু দিয়াৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজতে এইবাৰ প্ৰকাশ পাইছে বিধায়কৰ পদ খারিজৰ প্ৰসংগ। কংগ্ৰেছ দলৰ ত্ৰিলাইন হুইপ অমান্য কৰা 2 নিলম্বিত বিধায়ক শশীকান্ত দাস আৰু সিদ্দিক আহমেদৰ বিধায়কৰ পদ খাৰিজৰ বাবে অধ্যক্ষই জনাব লিখিত আবেদনৰ কংগ্ৰেছ দলে। ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাস আৰু দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ বিধায়ক সিদ্দিক আহমেদে ৰাজ্যসভা নিৰ্বাচনত ত্ৰিলাইন হুইপ অমান্য কৰিছে। আৰু কংগ্ৰেছৰ ত্ৰিলাইন হুইপ অমান্য কৰাৰ অপৰাধত শশীকান্ত দাস আৰু সিদ্দিক আহমেদৰ বিধায়কৰ পদ শীঘ্ৰেই খারিজ করার দাবি করেছে, দাবি জানাব কংগ্রেস দলে। এই মুহূর্তত দিবলৈ লৈছো আজির সন্ধিয়ার পরবর্তী খবরটো। দর্শকসকল কোরআন বুকুত লয় AIUDFর বিধায়কর শপথ। দর্শকসকল কোরআন বুকুত লয় শপথ খালে বিধায়ক হাফিজ রফিকুল ইসলামে। রিপুন বরাক বুট দিয়ার কথা কোরআন হাতত লয় দুহারিলে রফিকুল ইসলামে। AIUDFৰ 15জন বিধায়কে ৰিপুন বৰাক ভোট দিছে বুলি দুহাৰিলে বিধায়কজনে। সকলোৱে বুকুত হাত থৈ মোক কৈছে ৰিপুন বৰাক ভোট দিছে বুলি এই মন্তব্য কৰিছে কিছু সময়ৰ আগতে বিধায়কজনে। এই মুহূৰ্তত দিবলৈ লৈছো পৰৱৰ্তী খবৰটো। দৰ্শকসকল ৰাজ্যৰ বিভিন্ন প্ৰান্তত বলিয়া বানৰ তাণ্ডৱ। আৰু আজি গাভৰু নৈৰ বাঢ়নি পানীয়ে লক্ষীমপুৰৰ লালুকত ছিঙিলে এটা পদ। এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল লালুকৰ পূব গড়মূৰত বহু বাহগৃহ সোমাইছে ইতিমধ্যে পানী। আৰু পাহাৰীয়া নৈৰ বাঢ়নি পানীয়ে ডুবালে বহু অঞ্চল। এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল ৰাজ্যৰ বিভিন্ন প্ৰান্তত
আজিৰ দিনত বৰখন ধুমুহা হৈ আছে আৰু তাৰ ভিতৰত লক্ষীমপুৰৰ লালুকত সিঙ্গিলা এটা পথ বালুনি নৈৰ পানীয়ে এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ আন এটা খবৰ দৰ্শকসকল কংগ্ৰেছ কৰ্মীৰ মাজত প্ৰচণ্ড হতাহতি খিলছৰ কংগ্ৰেছৰ পৱনত উত্তেজনা সৃষ্টি হৈছে কমলক্ষ দে পুৰস্কাৰস্থ মুৰ্দাবাদ ধমনীৰ উত্তাল কংগ্ৰেছ ভৱন খিলছৰ টাউন কংগ্ৰেছৰ সভা চলি থকাৰ মাজতে অঘটন সংঘটিত বিধায়ক কমলক্ষ দে সমৰ্থকৰ বিৰোধীৰ মাজত হতাহতি এ পি চি চিৰ সাধাৰণ সম্পাদক অপূৰ্ব পৈঠাচাৰ্যৰ সন্মুখত দুই পক্ষৰ হতাহতি দৰ্শকসকল অপূৰ্ব পৈঠাচাৰ্যৰ ওপৰতো আক্ৰমণৰ চেষ্টা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে পৰে উপস্থিত কাছাৰৰ অতিৰিক্ত আৰক্ষী অধ্যক্ষ দৰ্শকসকল এই মুহূৰ্তত জানাবলৈ লৈছো বিধায়ক কমলক্ষ দে সমৰ্থকৰ বিৰোধীৰ মাজত হতাহতি আৰম্ভ হৈছে কিছু সময়ৰ পূৰ্বে শিলচৰত এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ শেষৰ খবৰটো দৰ্শকসকল অৰ্থনৈতিক সংকটত বিধ্বস্ত হৈ পৰিছে শ্ৰীলংকা প্ৰধানমন্ত্ৰীৰ বাদে সকলো কেবিনেট মন্ত্ৰীৰ পদ ত্যাগ এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল তীব্র অর্থনৈতিক সংকটত জুড়ুলা হয়ে পড়েছে শ্রীলঙ্কা খাদ্য ইন্ধনকে ধরে পণ্য সামগ্রীর ভয়ঙ্কর নাটনির সম্মুখীন হয়েছে দেশ রাজপথত জনতার প্রতিবাদে হিংসাত্মক রূপ লৈছে দেশখনত জারি করা হয়েছে জরুরীকালীন অবস্থা তার মাজতে এইবার শ্রীলঙ্কার মন্ত্রীসভার সকলো মন্ত্রীয়েও পদ ত্যাগ করেছে বাতরি অনুসরি দেশখনের প্রধানমন্ত্রী মহিন্দা রাজপাক্ষেও আর তেওর বাড়তি রাষ্ট্রপতি গোটাবায়ে রাজাপাক্ষের বাহির মন্ত্রীসভার 26 গৰাকী সদস্য পদ ত্যাগ করেছে ইতিমধ্যে আর পদ ত্যাগ করা মন্ত্রী সকলের ভিতর প্রধানমন্ত্রীর পুত্র নামাল রাজপাক্ষেও আছে বলে জানিপরা গেছে নামাল রাজপাক্ষেও এই টুইটত দাবি করেছে দেশখনত সুস্থিরতা প্রতিষ্ঠানের বাবে সিদ্ধান্ত গ্রহণ করাত প্রধানমন্ত্রী আর রাষ্ট্রপতিক এই পদক্ষেপে সহায় করব দৰ্শকসকল দেশখনৰ শিক্ষামন্ত্ৰী দিনেশ গুণ্ডাৱাৰ্ধনে জানিবলৈ দিয়া ৰাষ্ট্ৰপতিজনে নতুন মন্ত্ৰীসভা গঠন কৰিব পাৰে বুলি মন্তব্য কৰে দৰ্শকসকল বৰ্তমানে শ্ৰীলংকাত অৰ্থনৈতিক সংকটত পৰিছে বুলি জানিব পৰা গৈছে দৰ্শকসকল এই মুহূৰ্তত টুইট দেখুৱাবলৈ লৈছো আপোনালোকে লক্ষ্য কৰক এয়া হৈছে কিছু সময়ৰ আগতে টুইট কৰিছে দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে এইকেইটা খবৰ সন্ধিয়াৰ দিবলৈ চেষ্টা কৰিলোঁ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব।